আকৌ ঘৰ গেলেতো যোৱা পানী কি গেল, আমাৰ ঘৰটো আছিল যিহেতু আমাৰ বাহিৰৰ চুপাৰটো পৰি যোৱাৰ পিছত আৰু এইটো খান্দি গেল, যোৱাৰ পিছতে মেটিনটো ভাঙি গেল, তাৰপিছত আমি পিনে আৰু ওলাব পৰা নাই, তাৰপিছত আমি দৰ্জা পিছ আছে নেকি কোনোবা? আমাৰ গাঁৱৰ নাম হাচেনটোক, টোপ তোৰণি হাচেনটোক বুলি কয়। আমাৰ এই বৰলীয়া নদীটো আমি আজি 5-6 বছৰ ধৰি বৰলীয়া নদীৰ পৰশনীয়াত ভুগি আছোঁ, কিন্তু চৰকাৰৰ ফালৰ পৰা আমি একো সুবিধা পোৱা নাই। আমাৰ বহুত ঘৰ আছে, ইয়াতে ঘৰ চাকামতে ইয়াতে চবেই যোৱা বানপানী বহুত গুচি গ'ল, কিন্তু আমাৰ 4-ৰুমীয়া পাকা ঘৰ এটা আছিল, 2টা বাথৰুমৰ ৰুম আছিল। এইবাৰে তাৰমানে বাহাজাৰ চুপাৰটো পৰি যোৱাৰ পিছত আমি ভাবিছিলোঁ কিবাকৈ থাকিব পাৰিম আৰু, তেতিয়া বাহাজাৰ চুপা পৰি গ'ল, তললৈকে ধোৱা হৈ গ'ল, তেতিয়া আমাৰ ফেমিলিটো আছে হেন্দকান্দি কাটি আছে যে ইমান বানপানী হৈ আছে, বেলেগৰ ঘৰলৈ আশ্ৰয় যাওঁ আমি, গতিকে আমি যদি ইয়াতে থাকোঁ আমাৰ কিবা এটা ক্ষতি খৰ্চ হ'ব, গতিকে আমি ইয়াৰ পৰা ওলাই যাওঁ। পাছত আমি আৰু এইপিনে ওলাই যাব পৰা নাই, বানপানী আছিল, পাছত মানুহ চানুহ মাতি আমি সেইপিনে পকা ঘৰ ভাঙি কিনে আমি ওলাই কিনে বস্তু পাতি লৈ গৈছোঁ, গতিকে চৰকাৰৰ ফালৰ পৰা একো পোৱা নাই আমি, গতিকে সেইটো চৰকাৰক আবেদন কৰিছোঁ যে চৰকাৰে আমাক কিবা এটা কৰি সহায় কৰি দিয়ে। এই এনেকুৱা নিউজবিলাক আহি থাকে আপোনালোকৰ নিচিনা, আহি থাকে যাই থাকে, কিন্তু আমাৰ এই যোৱা বাজত এই গড়গিলা দিছিল, বাঁহৰ গড়গিলা তাতে অলপ যোৱা হৈছে, কিন্তু এতিয়া এইপিনে ভাঙি আছে, এইপিনে ভাঙি ভাঙি, গতিকে আমাৰ পাকা ৰুম গ'লেই, এটা ৰুম গ'ল আৰু বৰ্তমান বাথৰুম দুটামান গ'ল, চব গুচি যাই আছে, কিন্তু চৰকাৰৰ ফালৰ পৰা এতিয়া বুলি আমি একো সহায় পাব। এতিয়া আমি বৰ্তমান এইখিনি বস্তুখিনি লৈ কিনে আমি বেলেগৰ মাটিত আছোঁ আৰু আশ্ৰয় লৈ, এতিয়া যদি চৰকাৰৰ ফালৰ পৰা কিবা এটা সুবিধা কৰি দিয়ে গতিকে আমাৰ ভাল হয়, নিজৰ ফেমিলিটো এনেকুৱাই আছে, এতিয়া ফেমিলি লৈ আছোঁ, গতিকে এতিয়া কাম কাম কৰিব পৰা নাই আমি এনেকুৱা সৰুসনীয়াত আৰু। চৰকাৰক এটাই অনুমতি কৰিম যাতে আমিতো আৰু ভৱিষ্যত যদি এনেকুৱা পকা ঘৰ বান্ধিম বা এনেকুৱা কৰিম, বা আমি হাজিৰা কৰি খাব পৰা নাই, এতিয়া আমি যে এনেকুৱা পকা ঘৰ এটা বান্ধি ল'ম সেইটো আমাৰ আশা নাই, গতিকে চৰকাৰে যি হওক আমাক যদি অলপ সহায়তা কৰে, অলপ মাটি হওক বা কিবা এটা বস্তু যদি বস্তু বনাই দিয়ে আমাৰ যাতে থাকিব আছে সেনেকুৱা বস্তু কৰি দিয়ে আমাৰ ভাল হয় আৰু। আমাৰ এইবাৰ বানপানীত ঘৰ ঘৰ ভাঙিছে, খেতি বাতিবিলাক বহুত নষ্ট হৈছে, তাৰপৰা এইফালে চাবাই বাৰী বহুত ক্ষতি হৈছে, ঘৰ বাৰীবিলাক ভাঙিছে নষ্ট হৈছে, এতিয়া আমি চৰকাৰৰ ফালৰ পৰা কোনো এটা সুবিধা পোৱা নাই, বহুত গুচি আছে আমাৰ ঘৰ বাৰী, পকাৰ ঘৰ খেৰি ঘৰ বহুত গুচি, ৰাস্তা নাইকিয়া হৈ গৈছে, ঘৰ দাঙৰাই ওলোৱাৰ পৰা নাইকিয়া হৈ গৈছে, আমাৰ নদী চব লৈ গ'ল, নদী আমাৰ কি গাছ বাহৰ বাঁহৰ চুপ গছ গছনি তামোল গছ নাৰিকল গছ ঘৰ চব লৈ গৈছে, চৰকাৰ আহ্বান জনাওঁ মানে অলপ সুবিধা কৰিলে সহায় কৰিলে আমাৰ অলপ সুবিধা হয়, আমাৰতো এতিয়া একো নাই, কিবা কিবা এটা সুবিধা কৰিম।